हेलो नमस्ते अस्सलाम वालेकुम खमानी सस्रियाकाल राम राम की खबर राइज एंड गाइज आशा करूँ আপোনালোকে बहुत बढ़िया আছে আৰু মই বহুত बढ़िया আছোঁ হেপী সানডে টু ইউ গাইজ আৰু মই এতিয়া সানডে যদিও অফিচ যাব ওলাইছোঁ আৰু আম্মাই এজ ইউজুৱেল মোক ব্ৰেকফাষ্ট দিছে মোৰ মায়ে গাইজ আজি অফিচ মই লৈ যাম হিমালয়ান আৰু এখন লৈ যাম অলপমান দেখাবলৈও অলপমান ইয়াৰ ডক্টৰৰ ওচৰত কি কি বেমাৰ আছে মোৰ এখনত সব দেখাম আজি ঠিক আছে আৰু গাইজ এখন চাওক এখন লৈতো মই মাৰিছিলোঁগৈ মেঘালয়া কিন্তু এইখন হৈ গ'ল মোৰ প্ৰথম স্কুটি চাওক না ইয়াৰ পিছফালে মই কি লিখিছোঁ প্ৰিন্স বুম ৰাইডাৰ চ' গাইজ লেটছ গ' আৰু নাজানো কেনেকুৱা ইয়াত হ'ব মানে শ্বুট প্লাছ এইটো মই চেষ্ট মাউণ্টেৰে লগাইছোঁ আকৌ লেটছ গ' গাইজ খালি আইফোন 14 আইফোন 15 Pro Max কৰি নগ'লে হৈ যায় কৰি গ'লে এফ হৈ যাব মোৰ লাইফৰ লেফ্ট তো এটা ওলালো আমি বকুল ফ্লাইঅভাৰ দি গাইজ আজি সানডে তথাপিও কামত চব যাম আৰু অলপমান বাহানা মাৰি জলদি ওলাম তাৰপিছত SNB এছ'চিয়েশ্যন যাম इस अभियान की अगुवाई कर रहा है One world, one harmony, an ancient melody, so much that we can gain. So guys মই আহি গ'লোঁ ছাইডত আৰু এই যে গানটো শুনি আছিলোঁ এতিয়া এই গানটো নমিনেট হৈছে আপোনাৰ গ্ৰেমি এৱাৰ্ডছৰ কাৰণে আৰু এই জাষ্ট এতিয়া মই আহি পিনে ছাইডত চাব গৈ আছোঁ কিউৰিং হৈ আছে ঠিক আছে গাইজ এণ্ড ৰাইজ এইটো আপুনি দেখিব পাৰিব সেইদিনাখন এই শ্বৰ্টখন ঢালিছিলোঁ আমি দেখিছেনে এই শ্বৰ্ট ঢলা যোনখন আছিলে এইটো কিউৰিঙৰ কাৰণে 21 days to 28 days ইয়াত পানী ঢালা হ'ব বিকজ পানী ঢালিলে আৰু ষ্ট্ৰেংথ গেইন কৰিব সিহঁতি কনক্ৰিটে আৰু গাইজ এই বিল্ডিংটোৰ প্লিন্থ বিম গাঁঠা গৈ আছে মানে এই ৰডবিলাক যে দেখিছে আপোনালোকে এই ৰডবিলাক লগোৱা হৈছে তাৰপিছত শ্বাটাৰিং দি বন্ধ কৰি পিনে কাষ্টিং হ'ব চ' গাইজ এতিয়া এইখিনিয়ে বৰ্তমান ইয়াত চলি আছে আৰু নামো একো নমাটোহে প্ৰব্লেম ইমানে আশা কৰি গানটোৱে গ্ৰেমি জিকক গানটো ভাল বহুত হ'ব পাৰে ৰক মিউজিক ডিচিং নাই কিন্তু মানে মোক গুজবাম দি দিছিলে গানটোৱে দেই এভেণ্ডেঞ্চ অফ মিলিটছ চ' গাইজ কামৰ পৰা ওলালোঁ আৰু এতিয়া মই ভাবিছোঁ SNB'S এণ্টাৰপ্ৰাইজত যাম কিন্তু চাওঁ খোলা আছেনে নাই আজি ছানডে হয় ছানডে তথাপিও ফাৰ্ষ্ট হাফ খোলা থাকে সঞ্জয় ভৈয়াৰ দোকান এতিয়া চাওঁগৈ গৈ পিনে কি খোলা আছেনে নাই চ' গাইজ ঘুৰমুটিয়াই ফুৰমুটিয়াই আহি পাই গ'লোঁ মানে জকি ডিঙি DC কোৰ্টটো এইফালে যায়গৈ
এইফালে DC কোড অলপমান আগতে আছে, এইটো DC বাংলো। আৰু এখন মোৰ পুৰণা স্কুল কেন্দ্ৰীয় বিদ্যালয় ডিব্ৰুগড়, ঠিক আছে গাইজ। বহুত বছৰ হ'ল, অলম'ষ্ট মই স্কুল 2017 পাছ কৰিছিলোঁ। আৰু এতিয়া 18, 19, 20, 21, 22, 23 অলম'ষ্ট 6-7 ইয়াৰ্ছ স্কুল আহিছোঁ। কিন্তু আজি ছানডে হয়, স্কুলত কোনো নেদেখিম, কিন্তু এনেই এটা ভাইবটো ভাল পাবলৈ এখন আমাৰ স্কুলখন কেন্দ্ৰীয় বিদ্যালয় ডিব্ৰুগড়। এখন কেণ্টিন আছিলে আমাৰ আগতে। গাইজ এখন আমাৰ স্কুল, মানে এতিয়া স্কুলখন ইয়াত বন্ধ হৈ গ'ল বাই দ্য ৱে। একো নাই, স্কুল বন্ধ হৈ গ'ল যদিও কিন্তু ইয়াতে আমি পেয়াৰ কৰিছিলোঁ, গোটেই ল'ৰা ছোৱালীখিনি ইয়াত লাইন আপ হৈছিলে। এইটো আমাৰ ষ্টেজ আছিলে। কিমান গাল এৱাৰ্ড ইয়াত পাইছোঁ, কিমান চাৰ্টিফিকেট পাইছোঁ ইয়াত। চ' এতিয়া ইয়াত অফিচটো বাৰু আছে ইয়াতে, প্ৰিন্সিপাল অফিচ, কিন্তু স্কুলখন লৈ গ'ল বেলেগ জেগাত ইয়াৰ পৰা। মাই গড, এইটো আমাৰ ক্লাছ 9 আছিলে, এইটো 10 আছিলে। নষ্টেলজিক। 1 পৰা 5 লৈকে এই বিল্ডিংটোত আছিলে, আৰু 6, 7, 8, 9, 10 6, 7, 8, 9, 10 আৰু আগতে এইটো DC বাংলো আছিলে গাইজ। মানে এই যোনটো জেগা আছিলে এইটো DC বাংলো আছিলে। আৰু বেক চাইডে মোৰ ক্লাছমেট এজনী বাপেক আহি আছে, প্ৰিয়ংকাৰ। তেহঁতৰ ঘৰটো স্কুল কেম্পাছতে আছিলে। গাইজ এতিয়া স্কুল বন্ধ। अंकल स्कूल बंद हो गया क्या ये वाला? बंद हो गया अभी नलियापुर में। नलियापुर में मुझे पहचान रहे हो? हाँ ठीक है ना आप? ठीक है ठीक है। अभी तो हमारा लड़की वो गुवाहाटी में है। और क्या प्रियंका क्या पढ़ रही है अभी? गुवाहाटी में ये मास्टर्स कर रही है। अच्छा मास्टर्स कर रही है। अभी स्कूल मतलब यहाँ पे बनेगा नया? कहाँ नहीं जा सकता, सुने तो है बनेगा, लेकिन बनेगा इसी जगह में बनेगा यहीं पे? परमानेंट नहीं बनेगा, ऐसे देगा कहीं 3-4 साल के लिए। अभी तो बन गया है ना नलियापुर में किसी एक स्कूल में। बना नहीं है वो। हाँ था, मतलब भाड़ा में लिया है। यहाँ पे बना सकते हैं, बहुत अच्छा जगह है, बना ही है। अब वो लोग का हाँ प्रिंसिपल यहीं पे बैठता है अभी भी? नहीं, हाँ प्रिंसिपल আচ্ছা। চ' গাইজ এইটোৱে আৰু মানে ইয়াত ভলীবল খেলিছিলোঁ আগতে। ইয়াত আমাৰ 100 মিটাৰ ৰেচ ইয়াৰ পৰা সেই তালৈকে হৈছিলে। কিমান ল'ৰা ছোৱালী ইয়াৰ পৰাই নেশ্যনেলছ গৈছে। মই প্ৰথম ড্ৰামা এই ষ্টেজত কৰিছিলোঁ, এই ষ্টেজটোত। আংকল শইকীয়া আংকুল নাই নেকি? মই এতিয়া বিটেক কৰিলোঁ, এতিয়া চাকৰি কৰি আছোঁ এই ইয়াতে গ্ৰিফ্টত। এই ইয়াতে এটা অফিচ এটা আছে গ্ৰিফ্টৰ, তাতে। এবাৰ এনেই স্কুলখন দেখাই দিওঁগৈ দেই, বহুত বছৰৰ পিছত আহিছোঁ এইফালে। গম পাইছোঁ উঠি গ'লতো গম পাইছোঁ, কিন্তু মনটোতো ইয়াতে আছিলে ন আমাৰ। এইটো শিৱাজী হাউচ এতিয়াও লাগি আছে, অশোকা আছিলে ইয়াত, হাউচ বোৰ্ডবিলাক আমাৰ ইয়াত লাগিছিলে। আৰু মোৰ ক্লাছ 3 এইটো আছিলে, 1, 2 এইফালে আছিলে একদম সোমাই পিনে। চ' মানে কান্দি দিওঁ ফিল হৈছে গাইজ স্কুলত অহাৰ পিছত। এইটো আমাৰ আগতে পাৰ্কিং আছিলে, চাইকেল পাৰ্কিং, বাইক পাৰ্কিং, এইফালে টয়লেট। 1 এইটো আছিলে আমাৰ, 2, 3 ইফালে গৈছিলে। অ' মাই গড, নষ্টেলজিক ফিলিং, নষ্টালজিক। টয়লেটটো মেইন বস্তুটো দেখাব লাগিবই, বিকজ টয়লেটত বহুত গাল আমাৰ উৎপাত আছিলে। বম পাই তাত লেব এইচব পাছত বনোৱা বিল্ডিং এইটো। গাইজ মিছ ইউ গৌতম, দুৰ্ব, কেভিএনছ। চ' এইটোৱে আমাৰ স্কুল। বহুত মনত পৰে কেতিয়াবা স্কুললৈ। চ' আজি ব্লগ ছানডে হয়, ব্লগ বনাব আছিলে, একো নাছিলে মোৰ ওচৰত কণ্টেণ্ট। এইফালে এটা লেট্ৰিন আছিলে, 1ত থাকোঁতে মই পেণ্টত হাগি পিনি ইয়াতে গৈছিলোঁ। গাইজ চ' এইটোৱে আৰু বঢ়িয়া চলি আছে এনেকৈ।
গাইজ ওপৰতো দেখাব পৰা নাই এইফালে আমাৰ কম্পিউটাৰ লেব আছিলে এইখিনিত ক্লাছ 4 ইফালে 5 আছিলে সেইফালে 5 আছিলে আৰু এইখিনিত আমাৰ এইখিনিত ষ্টাফ ৰুম আছিলে এইখিনিত ষ্টাফ ৰুম আছিলে এইটো ষ্টাফ ৰুম আৰু এই ওপৰত ইফালে গ'লে লাইব্ৰেৰী হয় লাইব্ৰেৰী আছে মানে আমাৰ আৰু আমি ওপৰত সেই ছটত গৈ কেতিয়াবা বিহু প্ৰেক্টিছ হৈছিলে আগতে ড্ৰামা প্ৰেক্টিছ হৈছিলে CCA টাইমত এই গোটেই স্কুলখন মানে ন CCA যেতিয়া হয় আমাৰ মানে ছেটাৰডে সদায় লাষ্ট 2 পিৰিয়ডত CCA থাকে তেতিয়া আমি মানে ইমানে উৎপাত কৰোঁ স্কুলখনত লাষ্টত মানে ক'ব নোৱাৰি আই মিছ দিছ অল গল্ডেন ডেইজ মনত পৰে মোৰ মই এতিয়া গৈ আছোঁ আপোনাৰ ৰয়েল এনফিল্ড ডিলাৰৰ ওচৰলৈকে তাতে সঞ্জয় ভাইৰ দোকান আছে আৰু এতিয়া মই আলহী আপোনাৰ চিলিং চাপৰি গাইজ চ' SNB'S কাষ্টমছত আহি পাই গ'লোঁ মই গাইজ SNB'S কাষ্টম ইয়ামাহা নতুন শ্ব'ৰুম আছে তাৰ আগতে ৰয়েল এনফিল্ড শ্ব'ৰুম আছে চ' গাইজ মই য'লৈ আহিছিলোঁ মানে ৰাইজ পালোহি SNB'S কাষ্টমছ यहाँ पे आप लोग গাড়ী বাইক স্কুটি যিকোনো বস্তু কাষ্টম কৰিব পাৰে আৰু আপোনালোকক এতিয়া মই ভিতৰত দেখাম ঠিক আছে চ' ফ্ৰম ৰাইট হেয়াৰ য'লৈকে চকু যায় অনলি বাইকাৰ্ছ বস্তু পাব ইয়াত এই জেগাটোত প্ৰথম মই 2018ত আহিছিলোঁ আৰু মই বাইকাৰ কালচাৰত ইমানকৈ সোমোৱা নাছিলোঁ তেতিয়ালৈকে বাট যেতিয়া দোকানত সোমাইছিলোঁ SNB'S তেতিয়া মই এটা বাইকাৰ ভাইব পাইছিলোঁ যোনটোক মোক গুজবাম দি দিছিলে যোন ভাইবটোৱে আৰু ইয়াত আহিলে মানে এটা যোনখিনি নতুন গিয়াৰ্ছৰ স্মেল ন সেইখিনিয়ে মোক এটা বাটাৰফ্লাইজ দিয়ে ঠিক আছে আপোনালোকে দেখিব পাৰে ইয়াত বহুত গাৰ্ডছ আছে বাইকত লগোৱা চিৰিয়েলি ইয়াত হেলমেটছ আছে ইয়াত আপোনালোকৰ ৰাইডিং গিয়াৰ্ছ লাইক ৰাইনক্সৰ জেকেট বহুত গাল আছে ইয়াত আপোনাৰ ৰাইডিং পেণ্টছ আছে দিছ কাইণ্ড দাদা আপোনালোকৰ ইয়াত ৰাইডিং গিয়াৰ্ছ কিমানৰ পৰা কিমানলৈকে পোৱা যায় 5,000 পৰা 30,000লৈকে আছে 5,000 পৰা 13,000লৈকে জেকেটছ অকল ৰাইনক্সৰ চ' এটা কালেকশ্যন চাওক আপোনালোকে বহুত ধুনীয়া আছে মই আপোনালোকক এতিয়া চিনেমেটিক দেখাম এই দোকানখন নতুনকৈ অনা গৈছে নহ'লে সদায় এখন দোকান ভুটীয়া মাৰ্কেটৰ পিছফালে আছিলে SNB'S এণ্টাৰপ্ৰাইজ চ' গাইজ এই দোকানখন মানে বাইকাৰ কালচাৰৰ ন এটা বহুত ধুনীয়া প্ৰেজেণ্টেশ্যন আছে ডিব্ৰুগড়ত আপোনালোকে যি হেলমেট লাগে বা আপোনালোকৰ ৰাইডিং গিয়াৰ লাগে বা আপোনালোকক এডজাষ্ট লগাব লাগে আপোনালোকে ইয়াত বেটজাক আহিব পাৰে আৰু টোটেলি মানে খোলা দাদাহঁতৰ লগত ফ্ৰী হৈ কথা পাতিব পাৰে যোনজন ইয়াৰ মানে অ'নাৰ্ছ আছে তেওঁলোক বহুত বাইকিং কালচাৰক বহুত মানে ক'ব গ'লে ন বহুত তেওঁলোকে মানে প্ৰিফাৰেঞ্চ কৰে Fire went out, lights went down. When you feel lost in your shadow, don't feel alone, don't scream so loud. We are living in this cruel world. Broken but strong, gotta move on.
You're not a bakery of life. Equip my soul, find the real gold. I'll fulfill what I started. So guys, if you need anything regarding Royal Enfield parts, genuine parts, আপোনালোকে ইয়াত SNB'S আহিব পাৰে। আপোনালোকে ইয়াত genuine partsও পোৱা যাব Royal Enfieldৰ। যি parts লাগে, এতিয়া মই parts order দিব আহিছোঁ মোৰ লাইটটো আৰু সেই ক্লেইমটো যে ভাঙি আছিলে সেই ক্লেইমটো দিব আহিছোঁ। আজি ডিলাৰ বন্ধ আছে, যায়গে সানডে হয়, ডিলাৰ বন্ধ আছে, কিন্তু ইয়াত SNB'S আহিছোঁ, তো তেওঁলোকে মোক এৰেঞ্জ কৰি দিব। So guys, এইটো thumbs up for SNB, you all are doing great job. তো গাইজ এণ্ড ৰাইজ, মই SNB পৰা ওলাই পিনে আপোনাৰ আহি গ'লোঁ জম জায়কা লালুকা। জম জায়কা লালুকা আহি পিনে বিৰিয়ানী খাইছোঁ। তো আমি আমলাপটি পালোহি গাইজ। আমলাপটি থ্রুদি আমি দিকে যাম। তো গাইজ, আজি যেনেকৈ হ'ল সানডে, তো প্ৰত্যেক দেওবাৰে চকিডিঙিত বজাৰ লাগে। তো ইয়াত ফ্ৰেছ আপোনাৰ চব্জি পৰা লৈ ফ্ৰেছ চিকেন, ফিছ, পৰ্ক চব বস্তু পোৱা যায়। তো এই বজাৰখন কমচে কম এৰাউণ্ড 2 কিলোমিটাৰ মানৰ হ'ব। আজি মই নৰখো, আপোনালোকক বজাৰখন দেখাম, বলক। So guys, almost এই বজাৰ গোটেইখন কমপ্লিট কৰিলোঁ, দেখিলে না আপোনালোকে। চ' অলমষ্ট 2 কিলোমিটাৰ এইটো মানে বজাৰখন হয়। লাষ্ট এই হোটেল কনভয়খনৰ ওচৰত গৈ শেষ হয় বজাৰখন। চ' গাইজ, এতিয়া অলমষ্ট দিনৰ 1টা বাজিলে, 1:30 বাজিলে। সেইটো কাৰণে বহুত মানুহ নাই, নহ'লে এই জেগাটোত সোমাব নোৱাৰি, বহুত ৰাছ থাকে এই ৰোডটোত। চ' ডন বস্কোৰ পৰা লৈ, ইয়াৰ আগত এখন ডন বস্কো হয়, এই ডন বস্কোৰ পৰা লৈ পিছফালে চকিডিঙি চাৰিআলিলৈকে বহুত ভিৰ থাকে, বহুত। চ' ৰাইজ, মই মানে শুই দিলোঁ আহি পিনে, শুই পিনে এই জাষ্ট উঠিলোঁ। এই জাষ্ট উঠি পিনে এই ব্লগটো এণ্ড কৰোঁ বুলি ভাবিছোঁ। চ' গাইজ, আপোনালোক চবকে ছেফ দিৱালী এণ্ড হেপী দিৱালী। আপোনালোক চবে বহুত ভাল থাকক, আপোনালোকৰ ফেচত সদায় হাঁহি থাকক, আপোনালোকে যি মন যায় সেইটো কৰক, এটা ছাকচেছফুল লাইফ জিয়ক। চ' সেইটো কয় এই ভিডিঅ'টো শেষ কৰোঁ। ওৱান লাইফ, ন' ৰিগ্ৰেটছ। আৰু নেক্সট ভিডিঅ'টো বাইকৰ পাৰ্টি গ'লে বনাম জল্দি। বুম।